মাত্র 35,000 টাকাত পালসা আপোনালোকে পাই যাব কিবা কম বেছ কৈ দিব আপোনালোকে দেখিছে শিবম মটৰ সকল ধৰণৰ সেকেন্ড হ্যান্ড বাইক স্কুটি এভেলেবল পাই যাব পুৰা পুলিচ খবৰ আৰু শিবম মটৰ পৰা এটো হল নেক্সট ভিডিও আপোনালোকক কম কম দামত কিছমান হস্তিয়া বাইক দেখাম আপোনালোকে যিটো দাম বাইকৰ কয় হেতু দামে নহয় ডিলাত আহিব আপোনালোকে নিশ্চয় ভালটা ডিসকাউন্ট দিব কমাই দিব আহক শিবম মটৰ উপলক্ষে আজি ভিডিওটো আৰম্ভ কৰো সেকেন্ড পার্টটো ফার্স্ট পার্টটো নাইছে যদি আই বাটনত আহি আছে নহলে এই ভিডিওটো শেষ হোৱাৰ পিছত এন্ডত আহিব আপোনালোকে হেতু চাবগে পাৰিব দিও কোন চনৰ হয় এখন তোমাৰ 2020ৰ 2020 চনৰ মডেল হয় অতি সুন্দৰ আছে প্ৰাইছ হিচাপে কিমান লাগিছে এখন 55ত আপোনালোকে ৰিভিউ পাই যাব আৰু এফালে আছে এখন এখন কোন চনৰ মডেল এখন 1900 হয় 1900 কিমানত আহি যাব 48ত আহি যাব 48ত পাই যাব আৰু ভেস্পা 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 এখন কিমানত আহি যাব 60000 মানত আহি 60000 টকাত পাই যাব ভেস্পা অতি সুন্দৰ আছে 10-15 হাজাৰ মান চলিছে আৰু আছে এক্টিভা 5G মডেল হয় আপোনালোকে দেখিছে অতি সুন্দৰ হৈ আছে কিমান ৰাখিছে এখন প্ৰাইছ এখন তোমাৰ আহি যাব 50000 মানত পাই যাব আৰু 2019 চনৰ ৰেজেট হয় কিমান ৰাখিছে এখন 38 মানত আহি যাব 38 মানত পাই যাব আৰু এফালে আছে হুন্ডা এক্টিভা এখন কি হয় 125 এখন কিমান ৰাখিছে প্ৰাইছ এখন 55 55ত পাই যাব স্কুটি পুৰা ফুল এভেলেবল আছে গুদামতো ষ্টক আছে আপোনালোকে আহিলে হ'ব এফালে আছে মেষ্ট' মেষ্ট'খন কিমান ৰাখিছে এখন 38 মানত আহিছে 38 কোন চনৰ আছে মানে 18 চনৰ মডেলে হয় আৰু ভাৰ্চন থ্ৰী হয় FZS ভাৰ্চন থ্ৰী অতি সুন্দৰ বাইক হৈ আছে ইঞ্জিনটো আপোনালোকে চাবলৈ গ'লে পুৰা চিলিণ্ডাৰ আছে টায়াৰো গিভ মজা হৈ আছে প্ৰাইচ হিচাপে কিমান ৰাখিছে কোন চনৰ হয় এখন 80000ত আহি যাব 80000ত এখন 1900 1900 ভিতৰতে হয় আৰু এফালে আছে ইয়ম মাহা এখন এছ জেড আৰ কিমানত আহি যাব এখন 38ত পাই যাব একা কম কম দামত আপোনালোকে বাইক পাই যাব এনে চলাই ফুৰিবলৈ কম দামৰ বাজেটত বিচাৰিছে যদি আহিব পাৰে শিৱম মটৰ আছে পালচাৰ 150 আছে এখন কিমান ৰাখিছে এখন তোমাৰ 72 মানত আহি যাব 72 মানত পাই যাব 2020 মডেল পেছন প্ৰ' আছে এখন কিমান ৰাখিছে কিমানত আহি যাব এখন 60000 মানত আহি যাব 60000 টকাত পেছন প্ৰ' পাই যাব অতি সুন্দৰ আছে ইঞ্জিন চিল্ডত আছে আৰু ট্ৰেন্সফাৰ চেন্সফাৰ কৰি দিব আৰু কম বেছ কৰি দিব আপোনালোকক আৰু এফালে আছে এখন হিৰো স্প্লেণ্ডাৰ এখন তোমাৰ আহি যাব 58000ত 58000ত পাই যাব 2020 চনৰ ছুপাৰ স্প্লেণ্ডাৰ হয় বি এছ ছিক্স মডেল অতি সুন্দৰ আছে দেখিছে আপোনালোকে এখন কিমানত আহি যাব লাষ্ট 55ত আপোনালোকে পাই যাব ফাইনেল প্ৰাইচ টেন্সত আহি পিনে যদি কয় কিবা এটা নেগচিয়েশ্যন কৰিব 55ৰ একা ফাইনেল প্ৰাইচ হ'ব পালচা এখন 150 2014 মডেল 14 মডেল কিমানত আহি যাব এখন আহি যাব 35 মানত এখন আহি 35000 টকাত আপোনালোকে পালচা 150 পাই যাব 2014 চনৰ মডেল দেখিছে একা কম দাম ৰাখিছে আৰু এফালে আছে টিভিএছ এখন কি হয় এপাচি 164ভি হয় বাইকখন অতি সুন্দৰ আছে কালাৰটো দেখিছে টায়াৰ গিব মজা হৈছে ইঞ্জিন চিল্ডত আছে কিলোমিটাৰ হিচাপে কিমানমান চলিছে কোন চন হয় এখন 2019 হয় কিলোমিটাৰ হিচাপে 30000-35000 ভিতৰত চলিছে অতি সুন্দৰ আছে কিমান ৰাখিছে প্ৰাইচ হিচাপে 65ত আপোনালোকে 164ভি পাই যাব টিভিএছ এপাচিও বেছ কৰি দিব যিটো দাম কৈছে সেইটোৱে নহয় চবেই কয় যে ইমান দাম বাইকবিলাক আপোনালোকে ডিলাৰত আহক কম বেছ কৰি দিব সেইটো দামেই নহয় আহক চাওক কোনখন বাইক লৈছে কি কণ্ডিশ্যনত লৈছে আৰু তাৰ মাজত আমাৰ লগত কথা পাতক নিশ্চয় আমি কমাই দিব নিশ্চয় কোনো এজনে নিদিয়েহি সেইটো হয় আৰু এফালে আছে এইটো গ্লেমাৰ হয় কোন চনৰ হয় এখন তোমাৰ 2021ৰ হয় 2021 চনৰ মডেল হয় অতি সুন্দৰ হৈ আছে প্ৰাইচ হিচাপে কিমান ৰাখিছে 65ত পাই যাব আপোনালোকে এক্সট্ৰিম 200 আৰ হয় কিমান ৰাখিছে প্ৰাইচ কোন চনৰ হয় 2019 চনৰ 65 ৰাখিছে কম বেছ কৰি দিব আৰু এক্সপাল আছে 200 কোন চনৰ হয় 2020ৰ এবিএছ মডেল এখন আহি যাব তোমাৰ 85ত আৰু পালছে এখন 180 আৰু 2016 চনৰ এখন আহি যাব 48ত আহি যাব আৰু এফালে আছে এখন এছ জেড আৰ এখন কিমান আহিছে এখন 30000 মানত আহিব 30000 টকাত পাই যাব কিবা এটা কম বেছ ভাল দাম এটা কমাই দিব এখন আপোনালোকক 28000 টকা মানত দি দিব এখন আৰ এছ এখন কোন চনৰ হয় মাত্ৰ 75ত পাই যাব আপোনালোকে আৰ এছ 200 কোন চনৰ ক'লে এখন 2017 চনৰ দেখিছে আপোনালোকে আহিলে হ'ব যিটো শিৱম মটৰ তিনিচুকীয়া একে লাইপুলিত আছে বহুতখিনি বাইক ঘৰতো ষ্টক আছে বিতুপাণ্ডাৰ ঘৰত আপোনালোকক দেখাইছোঁ ষ্টকখিনি চাওক আৰু মাজতে এটা এপছৰ কথা কওঁ আপোনালোকে লুডু কেৰম সাপ বহুতকেইটা গেম খেলি পইচা আৰ্নিং কৰিব পাৰে ৰছ বুলি এটা গেম আছে ডিছক্ৰিপশ্যন দিয়া আছে আছাম বুলি ৰেজিষ্টাৰ নাহিলে অৰুণাচল দি পিনি ৰেজিষ্টাৰ কৰি ল'ব প্ৰথম 15 টকা বোনাছ পাব সেইটোৱে আপোনালোকে খেলি পইচা আৰ্নিং কৰিব পাৰে আৰু প্ৰথম উইড্ৰটো আপোনাৰ 1 টকা পৰা হৈ যায় আৰু নেক্সটটো আপোনালোকে 25 টকা পৰা উইড্ৰ কৰিব পাৰিব আৰু বলক ভিডিঅ'টো চাই যাওক ঘৰতো ইয়াতো ভালেকেইখন স্কুটি বাইক আপোনালোকে এখন দেখিবলৈ পাব
যিহেতু তাত মোৰ ৰাখিবলৈ জাগা নাই, নথকাৰ বাবে মোৰ ঘৰতো অলপ ইয়াত আনি ৰাখি থওঁ। কোন কাষ্টমাৰ আহিলে মই ঘৰৰ পৰা নিদিওঁ। এইখন আছে স্কুটি, খুব ধুনীয়া কণ্ডিশ্যনত আছে, 20 মডেলৰ BS6 স্কুপ মডেলে হয়, এক্টিভা, খুব ধুনীয়া কণ্ডিশ্যনত আছে। তাৰপিছতে আছে এইখন FZS 2017 মডেলৰ FZS, এইখনো খুব ধুনীয়া কণ্ডিশ্যনত আছে, এইখনো আপোনালোকে চাব পাৰে এছ। তাৰপিছতে আহিলে এইখন এখন নিঞ্জা লুকছত, আপোনালোকৰ আটাইৰে খুব পছন্দ কৰা নিঞ্জা, আপোনালোকে খুব পছন্দ কৰা ডেকা, বিশেষকৈ ডেকা চামে, এইখন হ'ল একচুৱেলি নিঞ্জা নহয়, এইখন হ'ল আপোনাৰ চুজুকি জিক্সাৰ, একেবাৰে নিঞ্জা টাইপ। কোনোবাই যদি বাজেট কম আছে, নিঞ্জা চলাবলৈ ইচ্ছা আছে, তেওঁলোকে এইখন ল'ব পাৰে। ইয়াৰ পিছতে এইখন হৈ গ'ল 2021 মডেলৰ। ইয়াৰ পিছতে আছে এইখন পালছাৰ 220 2020 মডেলৰ, খুব ধুনীয়া কণ্ডিশ্যনত আছে এইখন, এখন 220। তাৰপিছতে আহিল এইখন 2018 মডেলৰ ডিউক 200, এইখনো খুব ধুনীয়া কণ্ডিশ্যনতে আছে, আপোনালোকে চাব পাৰে। ফ্ৰণ্টৰ টায়াৰটো অকণমান গ্ৰিপবিলাক শেষ হৈছে বাৰু, সেইটো আমি ল'লে চেঞ্জ কৰি দিম। ইয়াৰ পিছতে আহিল R15 মবিষ্টাৰ মডেল, এইখন R15 2019 মডেল, এইখনো খুব ধুনীয়া কণ্ডিশ্যনত আছে, ক'তো স্কেচ বুলিবলৈ তেনেকুৱা একো নাই, অকণমান সন্মুখৰ টায়াৰটো চেঞ্জ কৰিব লাগিব আৰু, আৰু যদি কোনো কাষ্টমাৰ লৈ আমি চেঞ্জ কৰাই দিম। আৰু আছে এইখন পালছাৰ 2019 মডেলৰ পালছাৰ 150, এইখনো খুব ধুনীয়া কণ্ডিশ্যনত, দেখিছে এটাও দাগি নাই, খুব এটা ধুনীয়া কণ্ডিশ্যনত, অফ ৰোডিঙৰ বাপ তোমাৰ হিমালয়ান। তোমাৰ আগৰবিলাক ভিডিঅ'ত চাইও মোক বহুতে হিমালয়ানৰ কাৰণে ফোন কৰিছিলে, কিন্তু সেইটো সময়ত মোৰ ষ্টক নাছিল, এতিয়া যিহেতু দুখন হিমালয়ান আছে, এখন এখনো খুব ধুনীয়া, 2021 নৱেম্বৰৰ হয়, এখন খুব ধুনীয়া কণ্ডিশ্যনত আছে হিমালয়ান। আৰখনৰ এখন 35 মানত বিচাৰিলে কোনোবাই পাব, এজেডাৰ য়ামাহাৰ হণ্ডা ডিঅ' 2018 নৱেম্বৰ মডেলৰ হয়, খুব ধুনীয়া কণ্ডিশ্যনত আছে। এয়াই মোৰ ঘৰত থকা ষ্টক। আৰু আজি ভিডিঅ'টো কেনেকুৱা পালে, ছেকেণ্ড পাৰ্টটো আপোনালোকক দেখালোঁ সস্তীয়া সস্তীয়া বাইকবিলাক, যিটো দাম গৈছে সেইটো নহয়, কম বেছ কৰি দিব, যিটো তিনিচুকীয়া লাইপুলিত আছে শিৱম মটৰ, যিটো লাইপুলি ৱেলকাম কৰিছে তাত একেবাৰে আপোনালোকে ৰখিলে পাবই শিৱম মটৰটো। আৰু এইফালে গ'লে তিনিচুকীয়া টাউন পায়, আৰু এইফালে পানীতোলা বাইপাছটো পায়, কে আৰ ডিলা একে কাষতে আছে। আৰু আজি ভিডিঅ'টো কেনেকুৱা পালে জনাব, ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কৰিব, আৰু কিবা পাৰ্চনেল কথা শুনিব থাকিলে প্ৰাঞ্জল মোহন 25 ইনষ্টাগ্ৰাম আইডিত ফ'ল' কৰি পিনি আপোনালোকে SMS কৰিব পাৰে, আৰু ফেচবুকত চাই আছে যদি ফেচবুক পেজটো ফ'ল' কৰাৰ লগতে লাইক এটা কৰি শ্বেয়াৰ কৰি দিব, ইউটিউবত চাই আছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো অল কৰি আপোনাৰ নটিফিকেশ্যনটো টিপি থ'ব, তেতিয়া নতুন ভিডিঅ' আপলোড দিয়াৰ লগে লগে পাই থাকিব।